7 is now homo dorhok swagatam janai studio moy monika landing nokoti riser rohot porin romeo online ot bisari poa premika bibah koribole ahi humal ronga ghor ei khondobot chau kamare bishesh potibedon ghorot sari goraki potni thakiu punor biya koruar mon melisil murazar noyabil gaor romeo rupi romizuddine পিছে বেচেৰা ৰমিজুদ্দিনৰ এইবাৰ দিন বেয়া যিদৰে এশ গৰু মাৰিলে এদিন বাঘৰো মৰণ ঠিক তেনেদৰে ৰমিয়ৰো মৰণ আহিল হয় এইগৰাকী ৰমিয় ৰূপী ৰমিজুদ্দিন বেচেৰাৰ বোলে এজনী পত্নীৰে সংসাৰ ভাল নালাগে সেয়ে এইবাৰ আৰম্ভ কৰিলে অনলাইন প্ৰেমিকা বিচৰা আৰু অনলাইনতে বিচাৰি পালে লংকাৰ 2 নং খাগৰিজানৰ এগৰাকী কলেজিয়া ছাত্ৰী ৰুহানা বেগমক পিছে অনলাইন প্ৰেম ভালদৰেই চলিছিল কিন্তু ৰমিঅ' ৰমিজৰ মনে নামানে কিমান আৰু ইণ্টাৰনেটত প্ৰেম কৰিব এইবাৰ প্ৰেমিকাক একেবাৰে বিবাহ কৰি লগতে ৰাখিব কিন্তু ৰমিঅ' ৰমিজৰ ভবা কথা নহল সিদ্ধি আৰু ৰাইজে ধৰি উত্তম মাধ্যম দি সমজাই দিলে নখুটি আৰক্ষী আৰু বৰ্তমান ৰমিঅ' ৰমিজুদ্দিন নখুটি আৰক্ষীৰ আলহী আমাৰ স্বামী ৰমিজুদ্দিন বিয়া বহু ঘৰত হৈয়া ইয়াৰ তিনিটা সুদ্ধা থৈয়া আমাৰ দুটা হৈছে সৰি বিয়া হৈছে হৈছে সেই বিয়া শাদী কৰছে না বিয়া তিফুৱা তাৰ ঘৰৰ হাতত মা বাপ মা নাই হৈছে আৰু তাৰ ঘৰৰ বাপ মা সব আছে হে ফিৰিয়া ইয়া হে আমাৰ বিয়া কৰছে ফিৰিয়া তাৰ হালি এক গুণিছে আমাৰ ঘৰৰ এটা সন্তান তৈয়া ফিৰিয়া এটা বৰফলা ৰিজাৰ্ভ থাকি আৰু এটা ঘূৰি নিছে নেওয়ার পর ফিৰিয়া হে ইয়া নকুটি ধৰা খাইছে আর নকুটি ধৰা খাইয়া হে কৈছে বিয়া শাদী কৰছে না বিয়া তিফুৱা তাৰ ঘৰৰ তিন চাৰিটা সুদ্ধা আছে ফিৰিয়া আমাৰ ঘৰৰ সন্তানিত হে বনে না হিনো হুৰ্তা আছে কৰি বনে না তাৰ ঘৰৰ কৈ বহুৰ্তা নাই লংকাৰ পৰা অৰুণ বৰাৰ প্ৰতিবেদন 7 ইজ নাও